জুবিনৰ বাবে হাতত টেটু বনালে পশ্চিমবংগৰ মৰ্মিতা মিত্ৰই। হাতত লিখিছে মায়াবিনী, হাতত লিখিছে জুবিন, হাতত লিখিছে দ্য কিং ইজ ইমৰ্টেল। এনেদৰে নিজৰ হাতত টেটু বনালে জুবিন গাৰ্গৰ বাবে পশ্চিমবংগৰ কণ্ঠশিল্পী মৰ্মিতা মিত্ৰই। কিমান ভাল পোৱা থাকিলে এগৰাকী শিল্পীৰ প্ৰতি, কিমান ভাল পোৱা থাকিলে আন এগৰাকী শিল্পীয়ে নিজৰ হাতত আঁকিব পাৰে টেটু। তথাপিও লিখিছে মায়াবিনী, যিটো গান আজীৱনলৈকে সকলোৰে বাবে প্ৰিয় হৈ থাকিব। ভাতৃ ভগ্নীৰ দৰে আছিল কণ্ঠশিল্পী মৰ্মিতা মিত্ৰ আৰু জুবিন গাৰ্গ। জুবিন গাৰ্গৰ মৃত্যুৰ পাছতে খুবেই ভাগি পৰিছিল মৰ্মিতা মিত্ৰ, আৰু এইবাৰ হাতত টেটু বনাইছে, লিখিছে জুবিন দ্য কিং ইজ ইমৰ্টেল, আৰু এখন হাতত লিখিছে মায়াবিনী। এয়াই হৈছে এগৰাকী শিল্পীৰ আন এগৰাকী শিল্পীৰ প্ৰতি ভাল পোৱা, মৰম আৰু সন্মান। এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু সকলোকে এই খবৰ জনাই দিয়ক। এয়াই হৈছে এগৰাকী শিল্পীৰ আন এগৰাকী শিল্পীৰ প্ৰতি শ্ৰদ্ধা, ভক্তি।